হেল্ল' এভৰিৱান, মোৰ কুকিং ব্লগত আপোনালোক সকলোকে স্বাগতম। বলক আজি মাছ বনাওঁ। মাছখিনি ফ্ৰাই কৰাৰ আগতে এপ্ৰিনখন পিন্ধি লওঁ, কিয়নো মই যেতিয়াই মাছ ফ্ৰাই কৰিবলৈ যাওঁ ইমান যে তেল চিটিকি আহে আৰু বগা কাপোৰ পিন্ধিতো একেবাৰে একো বনাবই নোৱাৰি। একদম হালধি তেল গোটেই চেক পৰি যায়। গতিকে ইয়াত কেৰাহী পাতি দিলোঁ আৰু ইয়াত তেলখিনি গৰম কৰি মাছখিনি দি দিলোঁ। মাছটো চাই চিনি পাইছে চাগে, এয়া হ'ল পাবদা মাছ। আৰু এইফালে আন এটা বাতিত অকণমান বগা সৰিয়হ লগতে অকণমান পপি চিড মানে পোস্তু দি তিয়াই থলোঁ। আৰু এইফালে মাছখিনি ফ্ৰাই হ'ল আৰু কেৰাহীত কেইটামান মাছ আকৌ ফ্ৰাই কৰিবলৈ দি মই পিঁয়াজ এটা কাটি লৈছোঁ। ইয়াত বেছি পিঁয়াজ দিব নালাগে, এটা পিঁয়াজকে একদম মিহি মিহিকৈ কাটি লৈছোঁ আৰু অথনি ভিজাই থোৱা সৰিয়হ পোস্তৰ লগত কেইটামান জলকীয়া আৰু অকণমান নিমখ দি একদম ধুনীয়াকৈ এটা ফাইন পেষ্ট কৰি ল'ম। চাব পেষ্টটো একেবাৰে মিহি হ'ব লাগে। এতিয়া মাছ ফ্ৰাই কৰা কেৰাহীতে আৰু অকণমান তেল এড কৰি তাত ক'লা জিৰা আৰু 2টা কেঁচা জলকীয়া দি লৈছোঁ। সেইখিনি অকণমান ফ্ৰাই হোৱাৰ পিছত এড কৰিম আমি কাটি থোৱা পিঁয়াজখিনি। পিঁয়াজখিনি এতিয়া ৰঙাকৈ ফ্ৰাই হয় মানে এটা বাতিত মই জিৰা অকণমান, ধনিয়া তাৰ আধা আৰু হালধি আৰু অকণমান দি পেলাই আৰু ইয়াত অকণমান পানী এড কৰি ধুনীয়াকৈ এটা মিক্স বনাই লৈছোঁ। আৰু সেইখিনি মিক্স মই এতিয়া পিঁয়াজখিনি দি দিছোঁ। সেই ভিডিঅ' ক্লিপটো মোৰ লোৱা নহ'ল পিঁয়াজত মছলাখিনি দিয়া, গতিকে এইখিনি মছলা মই ধুনীয়াকৈ ফ্ৰাই কৰাৰ পিছত এতিয়া সৰিয়হ আৰু পোস্তৰ যিটো পেষ্ট আছিলে সেইখিনি এড কৰিম। আৰু এইফালে আজি মই এটা বস্তু দেখাইছোঁ, চাওক মোৰ কিটচেনৰ পৰা খুব ধুনীয়া মোৰ এটা লিলি ফুলিছে, গতিকে সেয়া আপোনালোকক দেখালোঁ। আৰু এইফালে মোৰ মছলাটো ধুনীয়াকৈ ফ্ৰাই হোৱাৰ পিছত তাত মই বেছিকৈ পানী এড কৰি একদম যেতিয়া বকবকাই বইল হৈ আহিব তাত মাছখিনি এড কৰি দিম। আৰু মাছখিনি বইল হৈ মানে এয়া চাওক, এই লিলি ফুলটো আপোনালোকক দেখাইছোঁ আজি ফুলিছে ফাৰ্ষ্ট টাইম মোৰ গাৰ্ডেনত। আৰু মই ইয়াৰ পৰা কেইটামান ধনিয়া পাত লৈ যাওঁ। ইমান বৰষুণ হৈ থকাৰ কাৰণে একদম চাফা কৰিব পৰা নাই, একদম ভৰ্তি হৈ আছে পাতেৰে। এতিয়া লাষ্টত মাছখিনি হৈ গ'ল, ষ্টিমটো কমাই মই ধনিয়া পাতখিনি কাটি দি দিছোঁ আৰু কেইটামান জলকীয়া ওপৰৰ পৰা দিছোঁ ফালি, আৰু লাষ্টত অকণমান সৰিয়হৰ তেল ইয়াত এড কৰিম। গতিকে এয়াই আছিলে আজি আমাৰ চিম্পল মাছৰ ৰেচিপি। আশা কৰিছোঁ চাই ভাল পালে। টিল দেন টাটা।